আপুনি যিটো সুধিছে কেনেকুৱা লাগিছে, নিশ্চয় বৰ ভাল লাগিছে। যিদিনাখন মই ইয়াত এক্সটাৰ্নেল ইভালুৱেটৰ হিচাপে এপইণ্টমেণ্ট লেটাৰ পাইছিলোঁ, চাইছিলোঁ আইকাটা, মোৰ খুবেই ভাল লাগিছে। কাৰণ আইকাটাৰ লগত, কবিগঞ্জৰ লগত মোৰ এটা আত্মীয় সম্পৰ্ক আছে। কলেজীয়া দিনবোৰত কলেজত মেছত একেলগে বহু ধৰণ পাইছোঁ, একেলগে ফুৰিছোঁ, লিখা পঢ়া কৰিছোঁ। আজি এনেকুৱা এটা পৰিৱেশ যে হ'ব মই আগতেই অনুমান কৰিছিলোঁ যে আইকাটা পৰিৱেশ তেনেকুৱা এটা পৰিৱেশ হ'ব, আৰু সঁচাকৈয়ে আহি নথৈ আনন্দিত। যিটো এটা পৰিৱেশ, শৈক্ষিক পৰিৱেশ সৃষ্টি কৰিছে, ডিচিপ্লিন, পাংচুৱেলিটি, এই সকলোবিলাক বস্তু মানে চাই সঁচাকৈ মই খুব মানে অভিভূত হৈছোঁ, আনন্দিত হৈছোঁ। আগলৈ এনেকুৱা প্ৰচেষ্টা চলি থাকক, শিক্ষা বিভাগ আৰু এই স্কুল বা এনেকুৱা স্কুলৰ কাৰণে আৰু যথেষ্ট অনুদান বৰঙণি আগবঢ়াওক, আৰু লোকেল মানুহখিনি আগবাঢ়ি আহক, আহিলে নিশ্চয় আৰু ভাল হ'ব। সকলোৰে মংগল কামনা কৰি ধন্যবাদ। নমস্কাৰ, মই চেলিমা আহমেদ আৰু মই এইখন আইকাটা গাৰ্লছ হাইস্কুলৰ প্ৰাক্তন ছাত্ৰী। মই এইখন বিদ্যালয়ৰ পৰা 2016 বৰ্ষত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। তো আজি এইখন বিদ্যালয়ত অসম চৰকাৰৰ তৃতীয় পৰ্যায়ৰ গুণোৎসৱ যিখন চলি আছে, আজি এইখন বিদ্যালয়ত গুণোৎসৱ চলি আছে আৰু ইতিমধ্যে বিষয়ববীয়াসকল আহি পাইছে। তো আজি এইখন বিদ্যালয়ত উপস্থিত হৈ মই নথৈ আনন্দিত হৈছোঁ আৰু নিজকে খুব গৌৰৱান্বিত অনুভৱ কৰিছোঁ। গৌৰৱান্বিত অনুভৱ কৰিছোঁ এইবুলিয়ে কৈছোঁ কাৰণ এইখন বিদ্যালয়ৰ পৰা মই 2016 বৰ্ষত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিলোঁ 88.85% লৈ। তাৰপিছৰ পৰা বিদ্যালয়খন দিনে দিনে আগুৱাই গৈ আছে, কাৰণ 2017 বৰ্ষত আমাৰ এইখন বিদ্যালয়ৰ পৰা অসমৰ ভিতৰত তৃতীয় স্থান পাবলৈ সক্ষম হৈছে মামনি খানমে। তাৰপিছত যোৱাবুলি এইখন বিদ্যালয়ৰ পৰা মেট্ৰিক পৰীক্ষাত 92% লৈ এইখন বিদ্যালয়ৰ ছাত্ৰী উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। চ' আমি যদি এইখন এইফালৰ পৰা চাব যাওঁ, বিদ্যালয়খন দিনক দিনে আগুৱাই গৈ আছে, শিক্ষাৰ ক্ষেত্ৰত দিনক দিনে উন্নতি কৰি আছে, আৰু শিক্ষাৰ ক্ষেত্ৰত নহয় ক্ষেত্ৰতে নহয় এইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ ডিচিপ্লিন আজি আমি এইখন বিদ্যালয়ত গুণোৎসৱৰ কাৰ্যসূচীত অংশ লৈ গম পাইছোঁ যে খুবেই ভাল। আৰু এই ক্ষেত্ৰত আমি মেইন ক্ৰেডিট যিটো দিব লাগিব সেইটো হ'ল যে আমাৰ এইখন বিদ্যালয়ৰ প্ৰধান শিক্ষক মিট আব্দুল ছাৰ, মিট আব্দুল ছাৰ আৰু এইখন বিদ্যালয়ৰ সহকাৰী শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰচেষ্টাত বিদ্যালয়খন আজি ইমান উন্নতি কৰিবলৈ সক্ষম হৈছে। আৰু ছাৰে এইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলকতো এতিয়াতো অনুপ্ৰেৰণা যোগায়। আমি যে এইখন বিদ্যালয়ৰ পৰা পাছ হৈ গৈছোঁ, তথাপিও ছাৰে আমাৰ সকলো সময়তে খবৰ লয়, আমি কি কৰি আছোঁ, আমি কি পঢ়া উচিত, সকলো সময়তে আমাৰ খবৰ ৰাখে আৰু আমাক অনুপ্ৰেৰণা যোগায়। তো আমি আৰু এটা কথা এইখিনিতে ক'ব বিচাৰিম যে বিদ্যালয়খনত উপস্থিত হৈ মই গম পাইছোঁ যে বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বহুত বেছি আৰু সেইফালেদি বিদ্যালয়খনত শ্ৰেণীকোঠাৰ সংখ্যা বহুত কম হৈছে। বিদ্যালয়খন যিহেতু এখন আমাৰ এই গাঁৱৰ ভিতৰত বহুত নাম কৰা হয়, শিক্ষাৰ ক্ষেত্ৰত বহুত উন্নত হয়, চ' আমাৰ এই গাঁৱৰ সকলো ছাত্ৰী এইখন বিদ্যালয়তে আহি পৰাৰ ইচ্ছা কৰে, কিন্তু আমাৰ এই বিদ্যালয়খনৰ শ্ৰেণীকোঠাৰ সংখ্যা কম হৈছে আৰু বিদ্যালয়খনৰ আন্তঃগাঁথনি কিছুমান মানে কম আছে। তো আমি সেইকাৰণে অসম চৰকাৰক অনুৰোধ জনাইছোঁ যে এইখন বিদ্যালয় যাতে আমাৰ অসমৰ ভিতৰতে উন্নতি কৰি অসমৰ ভিতৰত নাম কঢ়িয়াবলৈ সক্ষম হয়। যিহেতু আমাৰ এইখন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু প্ৰধান শিক্ষকৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা দিনে দিনে বাঢ়িয়ে গৈ আছে আৰু এইখন বিদ্যালয় উন্নতি কৰি আছে। সেইকাৰণে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ যাতে এইখন বিদ্যালয়ৰ আন্তঃগাঁথনি যিখিনি কম আছে, শ্ৰেণীকোঠাৰ যিখিনি অসুবিধা আছে, সেইখিনি যাতে অতি সোনকালে পূৰণ কৰিবলৈ চেষ্টা কৰে।